বোকাজান এন্ড আসাম ভয়েসৰ দৰ্শকসকললৈ স্বাগতম জনাইছোঁ। টুপিয়াত আজি সঞ্জয় শৰ্মাই এটা ব্যৱসায়ী, ইয়াত নতুন এটা সংযোজন হ'ল যে মেডিচিনৰ হোলচেল কৰাৰ কাৰণে নৱৰাত্ৰিৰ এই দিনতে ব্যৱসায়টো তেওঁ শুভাৰম্ভ কৰিবলৈ লৈছে আৰু মই উন্মোচন কৰিবলৈ পাই আনন্দিত, কাৰণ উদীয়মান যুৱক, তেওঁ যথেষ্ট কষ্ট কৰি নিজৰ ভৰিৰ ওপৰত থিয় হৈছে, গতিকে দোপত দোপে তেওঁ আগলৈ গৈ আছে। তেওঁ এখন ফাৰ্মাচী আছিল আৰু সেই ফাৰ্মাচীৰ পৰা গৈ আজি এই অঞ্চলটোত মেডিচিনৰ হোলচেল কৰাৰ কাৰণে যি এটা সপোন লৈ তেওঁ এই ব্যৱসায়টো আৰম্ভ কৰিবলৈ ওলাইছে পবিত্ৰ দিনত, মই হৃদয়ৰ পৰা তেওঁলৈ আশীৰ্বাদ দিছোঁ, শুভেচ্ছা দিছোঁ, যাতে আজি আৰম্ভ হোৱা এই ব্যৱসায়টো তেওঁ দোপত দোপে আগলৈ যাব পাৰে আৰু তেওঁ ভালকৈ যাতে প্ৰতিষ্ঠিত হ'ব পাৰে আৰু ৰাইজৰো আমাৰ ভাল মেডিচিন পাবলৈ আচলতে সক্ষম হ'ব। ইয়াৰ ফাৰ্মাচীখিনিও তেওঁৰ পৰা মেডিচিন নি তেওঁলোকেও উপকৃত হ'ব পাৰিব, গতিকে ইয়াৰ বাবে তেওঁলৈ মই শুভেচ্ছা জনালোঁ। হয় দৰ্শকবৃন্দ, আমাৰ বোকাজান আসাম ভয়েস চেনেলক আপোনালোকে ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰক, যাতে আমি আৰু আগলৈ ভাল ভাল খবৰ আনিবলৈ চেষ্টা কৰিব পাৰোঁ।